দিৱালীৰ বজাৰ বুলি ক'লেই ভাল লাগে। চাওকচোন এয়া ইমান ধুনীয়া ধুনীয়া চাকি ওলাইছে নহয়, এখন ডলাত চাকি পাঁচগজ। আৰু এনেকৈ মই এখন দোকানতে সোমাইছোঁ, তাৰ পৰাই বস্তু লৈছোঁ, কাৰণ সাংঘাতিক ধৰণে ভিৰ। বিভিন্ন প্ৰকাৰৰ চাকি আৰু শ্বেপত তেওঁলোকে ইমান ধুনীয়াকৈ বনাইছে। আৰু দিৱালীৰ কাৰণে বা ইয়াতো লক্ষী পূজা হয়, লক্ষী পূজাৰ কাৰণে যিখিনি বস্তু দৰকাৰী গোটেই বস্তুখিনি একেখন দোকানতে পায়। আৰু এই চাকিটো মই লৈছোঁ, মোৰ খুব ভাল লাগিছে। ভাবিছোঁ যে বাহিৰত এইটো এনেকৈ হেং কৰি দিম। এইটো মই ল'বলৈ বিচাৰিছিলোঁ কিন্তু ইমানেই বেছি দাম কৈছে, গতিকে এইটো মোৰ লোৱা নহ'ল। তাৰ বদলি মই আৰু বেছি ঘৰ বিচাৰিলোঁ এনেকুৱা য'ত মই সজাব পাৰোঁ। এইটো ঘৰ চাওকচোন, এই ঘৰটো বিৰাট ভাল লাগিছে। ভিতৰত গণেশৰ মূৰ্তি আছে। মই এই ঘৰটো ল'লোঁ, বাহিৰতে সজাবলৈ ভাল লাগিব, এইটো দি থ'বলৈ ৱালৰ ওপৰত। মই আহিছোঁ বজাৰত আৰু আপকা দোকান কা নাম শিৱ আমি গিফ্ট শপ প্লিজ আই আমাৰ এই পটাকে দোকান মানে বহুত আচ্ছা আমাৰ ইয়া শ্যুৰ তো সকলোৱে ইয়া তেওঁ মাতিছে সো সকলোৱে আহিবলৈ কৈছে আৰু মই কিনিছোঁ অলপ ক্ৰেকাৰ্ছ ৰাতিপুৱা হৈ গ'ল আৰু এতিয়া মই ব্ৰেকফাষ্ট বুলি কৰিবলৈ সময় নহ'ব কাৰণে একাপ চাহ ব্ৰেড আৰু এয়া পিনাট বাটাৰ লৈছোঁ। অলদো নট স্পনচাৰ্ড বাট মই এই বাটাৰটোৰ বিষয়ে অলপ ক'ব বিচাৰিছোঁ। এই বাটাৰটো থাকে টোটেল ফেট 52 গ্ৰাম, 25 গ্ৰাম অফ প্ৰটিন, 639 কেলৰিজ, 446 mg ছ'ডিয়াম, 17 গ্ৰাম কাৰ্বছ এণ্ড 10 গ্ৰাম চুগাৰ। এই বাটাৰটো বেলেগ আমি যিটো নৰ্মেল বাটাৰ খাওঁ তাতকৈ বহুত হেল্ডি, আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে। আৰু লগতে ইয়াৰ হেল্থ বেনিফিটছখিনিও মই ইয়াত মেনশ্যন কৰি দিছোঁ, এবাৰ প্লিজ চাব আৰু ট্ৰাই কৰি চাব। যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে নৰ্মেল বাটাৰ যিটো আমি ইউজ কৰোঁ সেইটোতকৈ আপোনালোকে এইটো প্ৰিফাৰ কৰিব চাগে মোৰ দৰে। দেখুৱাম যে মই কিদৰে মোৰ ঘৰখন সজালোঁ। অলপ চলপকৈ সজাইছোঁ যিহেতু ইমান সময় নাপাওঁ, তথাপিতো চাওক এইটো মোৰ বেডৰুম হয় য'ত মই এনেকৈ নাৰ্জি ফুল, ইয়াত গেন্দা ফুল বুলি কয়, নাৰ্জি ফুল অলপ লগাই পেলাই এনেকৈ লাইটছ লগাই দিছোঁ। তাৰপিছতে মই সজাইছোঁ এয়া থাপনা য'ত মই বহাইছোঁ। ইয়াত আকৌ দিৱালী বুলি লক্ষী পূজা হয় কিন্তু আমাৰ অসমত বা বেংগলত কালীমাৰ পূজা হয়, ইয়াত লক্ষী পূজা হয়। তথাপিতো মই যিহেতু অসমীয়া গতিকে মই মোৰ নিয়মে মই পূজা কৰিছোঁ। এয়া মই থাপনা বহালোঁ আৰু এয়া ৰংগোলী। ৰ'ব মই আপোনালোকক অকণমান জুম কৰি পেলাই দেখাই আছোঁ। চাকি জ্বলাবলৈ ইয়াত তিল তেল ইউজ কৰা হয়, মিঠাতেল ইউজ নকৰে ইয়াত।
मेरे होठों से धुआंधार निकलती है जवाली, जैसे जैसे बंदूक की गोली। मेरे तेवर में है तहजीब की रंगीन रंगोली, जैसे जैसे दो ईद में होली। मेरे होठों से धुआंधार निकलती है जो बोली, जैसे जैसे बंदूक की गोली। मेरे तेवर যিখিনি মানুহ বহুত দূৰত থাকে সেই মানুহেহে গম পায় যে অসমক এনেকুৱা ধৰণৰ ফেষ্টিভেলত আমি কিমান মিছ কৰোঁ, কিমান ভাল লাগে। আমাৰ ঘৰখন সকলোৰে ঘৰখনটো খুব প্ৰিয় ন, কিন্তু আমি এনেকৈ বাহিৰত থাকি হ'লেও অলপ চলপ যদি পঢ়িব পাৰোঁ ইমান ব্যস্ততাৰ মাজতো, সেইটো আটাইতকৈ বেছি ভাল লাগে যে মই পঢ়িব পাৰিছোঁ। এতিয়া মই আপোনালোকক বাহিৰলৈ লৈ যাওঁ, মই কেনেকৈ বাহিৰখন বাহিৰখনত মই কি কৰিছোঁ, ওপৰত এয়া আকৌ নাৰ্জি ফুল অলপ এনেকৈ ওলমাই দিছোঁ আৰু ওপৰত সেয়া মই বেলছ লগাইছোঁ। এই বেলছখিনি মই চিডি বিনায়কৰ ব্লগটো চাইছে নহয় চাগে সকলোৱে, সেই সেই ব্লগ সেই বেলখিনি মই সেই চিডি বিনায়কৰ পৰাই আনা। আৰু অলপ লাইটছ ইউজ কৰিছোঁ, তাৰপৰা আপোনালোকক দেখুৱাওঁ বাহিৰত আমি গেটত কি কৰিছোঁ। গেটখনত এনেকৈ মই ভাবিলোঁ যে অলপ আম পাত, যিহেতু আমাৰ অসমীয়া মানুহেতো আমদালি গাঠেই, গতিকে আম পাত এনেকৈ লগালোঁ আৰু এনেকৈ অলপ নাৰ্জি ফুল দিছোঁ আৰু বাহিৰত এনেকৈ ৰংগোলীটো আছে। मेरे होठों से धुआंधार निकलती है जवाली, जैसे जैसे बंदूक की गोली। मेरे तेवर में है तहजीब की रंगीन रंगोली, जैसे जैसे दो ईद में होली। मेरे होठों से धुआंधार निकलती है जवाली, जैसे जैसे बंदूक की गोली। मेरे तेवर में है तहजीब की रंगीन रंगोली, जैसे जैसे दो ईद में होली। मेरे जीवन की दशा थोड़ा रस्तों का नशा, थोड़ी मंजिल की प्यास है, बाकी सब फर्स्ट क्लास। सो गाइस মই আজি এনেকুৱা এখন ঘৰলৈ আহিছোঁ য'ত আৰ্টিষ্টিক মানুহ থাকে আৰু তেওঁ ইমান ধুনীয়াকৈ ৰংগোলী কৰিছে। মই ৰংগোলীটো অলৰেডি আপোনালোকক খুব ধুনীয়াকৈ জুম কৰি দেখুৱাইছোঁ। তেওঁৰ লগত অকণমান মই কথা পাতিব বিচাৰিছোঁ। শুনো অংকল, আপ যে এই ৰংগোলী বনাতে হে জি, তো এই ৰংগোলী আপ মতলব কহিঁ সে সিখে হে ইয়া খুদ কা আৰ্ট হে? খুদ কা আৰ্ট হে, মই বচপন সে বনাতা হুঁ মই। ওকে জি, मुझे बहुत ही इंटरेस्ट है ये रंगोली और साल में एक बार जरूर मैं बनाता हूँ मैं। हाँ हाँ। और हर साल मेरा प्रयास रहता है कि अच्छे से अच्छी रंगोली बनाऊँ। अच्छा, और एक छोटा बच्चा आप लोग के घर में है जो बहुत अच्छा रंगोली बनाता है, तो क्या वो आपके परिवार से है? हाँ, वो मेरा छोटा बच्चा है। क्या उसको आपने ट्रेनिंग किया है? जी जी, मेरे ट्रेनिंग लेते रहता है वो, पूछते रहता है। ओके, कलर शेडिंग वगैरह मैं बताता हूँ। ओके, सो मैं आसाम से हूँ, फिलहाल आपकी ये रंगोली देख के मैंने सोचा कि आपका थोड़ा सा कुछ पूछ लेती हूँ। अच्छा, ये जो शिव जी को आपने बनाए है ना, इसमें कितना टाइम लगा? ये करीब 3x5 फीट में मैंने बनाया है और ये 4 घंटे का लगभग समय लगा है मुझे। मैं और मेरे आसाम वालों की तरफ से आपको दिवाली की हार्दिक शुभकामनाएं, और ऐसा रंगोली बहुत अच्छा उन्होंने बनाया है, मैंने ऑलरेडी जूम करके आप लोग को दिखाया है, आप लोगों के साथ ही ब्लॉग तो फुटाओ तो फुटाओ। क्या नाम है बेटा आपका? क्या नाम है? नमन।